এমকে জুয়েলারি নামেই যার পরিচয়। যোরহাট শহরত নকয় সংযোজন ঘটিল এখনি অত্যাধুনিক চালে চকুরা আভিজাত্য সোণরূপর গহনার ব্যবসায়িক প্রতিষ্ঠান এমকে জুয়েলারি। এমকে জুয়েলারিত উপলব্ধ আপনার মন পছন্দর অত্যাধুনিক ডিজাইনের গহনা গাঁথরি। গতি আজি আহক আপনার আপন জুয়েলারি এমকে জুয়েলারিলৈ আর নির্ভয়ে লৈ যাওক আপনার মন পছন্দর সোণরূপ হীরার অলংকার সমূহ নির্ভয়ে উচিত মূল্য। আমার ঠিকনা রূপহিয়ালি স্টুডেন্ট গ্যালারির কাষত যোরহাট। নমস্কার, নিউজ নর স্টুডিওত মই সীমন্ত মাধব বৰুৱা। সদৌ অসম মধ্য ইংৰাজী শিক্ষক সন্থাৰ 30 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰিলে এখনি সংবাদমেল। নিউজ নৰ এক ৰিপৰ্ট। 28 এপ্ৰিল শুকুৰবাৰে সদৌ অসম মধ্য ইংৰাজী শিক্ষক সন্থা আৰু যোৰহাট জিলা শিক্ষক সন্থাৰ সভাপতি সম্পাদককে প্ৰমুখ্য কৰি কেন্দ্ৰীয় সমিতি বিষয়ববীয়াই যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বালক বিদ্যালয়ত এখনি সংবাদমেল অনুষ্ঠিত কৰে। সংবাদমেলত যোৰহাট জিলা সাংবাদিকসকলক সম্বোধন কৰি সংস্থাটোৱে প্ৰস্তুত কৰি উলিওৱা কিছুমান দাবী সংবাদ মাধ্যমৰ যোগেদি চৰকাৰৰ দৃষ্টিগোচৰ কৰিবৰ বাবে আহ্বান জনায়। তেখেতসকলে মুঠ 18টা দাবী চনত প্ৰস্তুত কৰি সংবাদমেলখনত সদৰি কৰে। সংবাদমেলখনত উপস্থিত আছিল সদৌ অসম মধ্য ইংৰাজী শিক্ষক সন্থাৰ সভাপতি ৰঞ্জিত বৰা, প্ৰধান সম্পাদক দীপেন শৰ্মা, অভ্যৰ্থনা সমিতিৰ কাৰ্যকৰী সভাপতি বিপুল হাজৰিকা, কেন্দ্ৰীয় সমিতিৰ উপদেষ্টা মুকুন্দ বৰাকে প্ৰমুখ্য কৰি দুলাল শৰ্মা, পৰাণ শৰ্মা, হেমেন শইকীয়া, হৰিশ কুমাৰ শইকীয়া আৰু ভালেকেইজন গণ্যমান্য ব্যক্তি। অনুষ্ঠানটিৰ আগ ধৰে প্ৰচাৰ সম্পাদক অমৰ বৰাই। গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ আমাৰ সন্মানীয় সাংবাদিকসকল, বিশেষকৈ DYT65 মস্কোৰ হাজৰিকা, কৃষ্ণাৰ হিমন্ত মাধৱ বৰা, NG মিডিয়াৰ পৰিস্মিতা বৰঠাকুৰ, পহৰলাইট হেলিপেটৰ অমৰ বৰুৱা আৰু নিউজ নাৱৰ মনীষ এপ্টিনৰ সৰু বৰা প্ৰমুখ্যে তাত উপস্থিত থকা সন্মানীয় আমাৰ সাংবাদিকসকল, আপোনালোকক প্ৰথমতেই আমাৰ সদৌ অসম মধ্যাঞ্চলী সংস্থাৰ তৰফৰ পৰা বিশেষভাৱে কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ যোৰহাটত সদৌ অসম মধ্যাঞ্চলী সংস্থাৰ 30 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনখনি 3-দিনীয়া কাৰ্যসূচীৰে আমি পালন কৰিবলৈ ইতিমধ্যে আগবাঢ়িছোঁ। আজি প্ৰতিনিধিখিনি ইতিমধ্যে মুকলি হৈ গৈছে আৰু কাইলৈ আৰু পৰহিলৈ আমাৰ 2টা কাৰ্যসূচী আছে। সেই কাৰ্যসূচীসমূহ আপোনালোকৰ আগত আমি বিতৰণ কৰিম। আমি প্ৰথমতে ক'ম যে আমাৰ শিক্ষক সমাজত বিভিন্ন সমস্যা আছে। আপোনালোকৰ মিডিয়াৰ যোগেদি আমাৰ শিক্ষক সমাজৰ যিসমূহ সমস্যা, সেই সমস্যাসমূহ সমাধান কৰিবৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী তথা আমাৰ শিক্ষা বিভাগৰ সন্মানীয় শিক্ষামন্ত্ৰীক আমি এটা অনুৰোধ জনাইছোঁ। আমাৰ যিখিনি সমস্যা, সেই সমস্যাখিনি সমাধান কৰিব পাৰক বা নোৱাৰক পিছৰ কথা, কিন্তু এটা আলোচনা প্ৰক্ৰিয়া অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে যদি আৰম্ভ কৰে তেতিয়াহ'লে আমাৰ শিক্ষকসকলৰ সমস্যাসমূহ সমাধান কৰাত অতি সহজ হ'ব। আৰু ইতিমধ্যে সদৌ অসম মধ্যাঞ্চলী শিক্ষক সংস্থাই এটা আন্দোলনবৰ্জিত পৰিৱেশ সৃষ্টি কৰি আমি কোনো ধৰণৰ আন্দোলন নকৰাকৈ আমি গত 3টা কাৰ্যকাল আমি চৰকাৰৰ লগত আমি সহযোগিতা আমি কৰি আছোঁ। কিন্তু এইটো কথা নহয় যে আমি সদায় নমনীয় হৈ থাকিম। আমাৰ যদি সমস্যাসমূহ চৰকাৰে সমাধান কৰে তেতিয়া আমি কোনো ধৰণৰ আমাৰ আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰাত আমাৰ কোনো মত নাই। কিন্তু যদি চৰকাৰে আমাক কোনো ধৰণৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ নকৰাৰ কাৰণে আমাক যদি দুৰ্বলতা যদি ভাবিছে তেতিয়াহ'লে পৰৱৰ্তী পৰ্যায়ত কিন্তু আমি আমাৰ যিটো অহাকালিলৈ প্ৰতিনিধি সভা হ'ব সেই প্ৰতিনিধি সভাত আমি বিতংভাৱে আলোচনা কৰিম আৰু আমি
এটা কথা আপোনালোকৰ জৰিয়তে আহ্বান জনাইছোঁ চৰকাৰলৈ যে সহযোগিতাৰ মনোভাৱেৰে আমাৰ ভাৱ বিনিময় আমাৰ শিক্ষক সমাজৰ সমস্যাসমূহ সমাধান কৰিব বুলি আশা ৰাখিছোঁ আৰু আপোনালোকে আমাক আহি আজি পদুখন মধ্যে শিক্ষক সংস্থাৰ প্ৰথম কাৰ্যসূচী প্ৰতিনিধি শিবিৰৰ পিছতে আপোনালোকে নিমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি আপোনালোকে আমাৰ লগত এটা ভাৱ বিনিময় কৰিবলৈ আহিছে আৰু এই সুযোগতে আপোনালোকক প্ৰতিজনলৈ আমি বিশেষভাৱে ধন্যবাদ জনাইছোঁ আৰু পিছৰ কথাখিনি আমাৰ সমাধান প্ৰদান আছে উপদেষ্টা আছে অসম মধ্যাংগ্ৰাজী শিক্ষক সংস্থাৰ তৰফৰ পৰা এই সংখ্যক দ্বিবাৰ্ষিক যোৰহাট অধিৱেশনৰ আজি বৰ্তমানৰ এই মুহূৰ্তত গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ লক্ষ্য আপোনালোক সাংবাদিক বন্ধুসকললৈ মই অধিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগে লগে নতুন বছৰ বহাগ তালৈ আন্তৰিক অভিনন্দন অলপ দেখিছোঁ যে সদৌ অসম মধ্যাংগ্ৰাজী শিক্ষক সংস্থা ৰাজ্যখনৰ প্ৰাথমিক পৰ্যায়ৰ এটা বৃহৎ শিক্ষক সংগঠন 1958 চনত জন্মগ্ৰহণ কৰা এই যোৰহাট চহৰত জন্মগ্ৰহণ কৰিছিল এই সংস্থাই আৰু তেতিয়াৰ পৰা ধাৰাবাহিকভাৱে ৰাজ্যখনৰ শৈক্ষিক আৰু শিক্ষকৰ বিভিন্ন বিষয় আগুৱাই লৈ গৈ আছে এই মুহূৰ্তলৈ আৰু আজিৰ তাৰিখতো সদৌ অসম মধ্যাংগ্ৰাজী শিক্ষক সংস্থাই প্ৰতিটো দিশতেই যোগাত্মক আৰু ছাত্ৰ শিক্ষকৰ সমস্যাৰাজিৰ ওপৰত বিশেষভাৱে নজৰ দি আহিছে ৰাজ্যখনৰ জাতীয় জীৱনৰ বিভিন্ন সমস্যাৰ লগত এই সংগঠনটো জড়িত হৈ পৰিছে আজি আমাৰ বিগত সময়ত আমাৰ বিভিন্ন দাবী আমি ৰাজ্য চৰকাৰৰ ওচৰত উত্থাপন কৰি আহিছোঁ আৰু এই দাবীসমূহৰ কিছুসংখ্যক দাবী আমাৰ পূৰণৰ দিশলৈ গতি কৰিছে যদিও কেইবাটাও গুৰুত্বপূৰ্ণ দিশ গুৰুত্বপূৰ্ণ বিষয় আমাৰ আজিৰ তাৰিখত সমাধা হোৱা নাই মুখ্যতঃ আমাৰ আজিৰ তাৰিখত গোটেই ভাৰতবৰ্ষত এক বিশেষ বিষয় হিচাপে আৰু এক সংজ্ঞাযুক্ত বিষয় হিচাপে পৰিগণিত হোৱা যি NPS কৰ্মচাৰী এই সমগ্ৰ NPS কৰ্মচাৰীক পুনৰ চৰকাৰে OPSলৈ পৰিৱৰ্তিত কৰিব OPS বাহাল কৰিব লাগে এইটো আমাৰ প্ৰধান দাবী আমাৰ এই দাবীসমূহৰ ভিতৰত আছিলে আমাৰ বিনামূলীয়া স্বাস্থ্য সেৱা আঁচনিৰ দাবী আমাৰ আছে এই দাবীটো ৰাজ্য চৰকাৰৰ সহযোগত শিক্ষক সমাজে লাভ কৰিব বুলি আমি আশা ৰাখিছোঁ গুৰুত্বপূৰ্ণ বিষয় এটা আছে যে আজি প্ৰায় 23 বছৰ কাল শিক্ষকসকলে অসমৰ ৰাজ্য চৰকাৰৰ অইন কৰ্মচাৰীৰ লেখীয়াকৈ বছৰেকত 30 দিনৰ আৰ্জিত ছুটিৰ বিষয়টো উত্থাপন কৰি আহিছে ধাৰাবাহিকভাৱে উত্থাপন কৰি আহিছে আমি ৰাজ্য চৰকাৰৰ অইন কৰ্মচাৰীয়ে 30 দিন আৰ্জিত ছুটি ভোগ কৰাৰ বিপৰীতে আমি শিক্ষক সমাজে মাত্ৰ 10 দিনৰ আৰ্জিত ছুটি ভোগ কৰোঁ সেয়েহে ৰাজ্য চৰকাৰে ইতিমধ্যেই এই বিষয়ত বিভিন্ন আলোচনা বিলোচনা হৈছে ৰাজ্য চৰকাৰে সিদ্ধান্তও গ্ৰহণ কৰিছে যে আমাক আৰ্জিত ছুটি আমি কৰা দাবী অনুযায়ী প্ৰদান কৰিব কিন্তু আজিৰ তাৰিখলৈকে ইয়াৰ কোনো নিৰ্দেশনা ওলোৱা নাই আমি আশা ৰাখিম ৰাজ্য চৰকাৰে আমাৰ এই বিষয়টো সমাধা কৰিব অন্যহাতে আপোনালোকে নিশ্চিতভাৱে জানিব অসমত আমাৰ 1-1-13 যিখিনি আমাৰ বিদ্যালয়ৰ শিক্ষকৰ ওপৰত পাৰিকীকৰণ কৰে তাৰ অধিকাংশ সময় তেখেতসকলে বিনা বেতনে কাম কৰিছে আৰু তাৰ ওজন জীৱনৰ আচলতে প্ৰায় চাকৰিকালৰ শেষ সময়তে তেওঁলোকে চাকৰি কৰাৰ সুযোগটো পালে চৰকাৰী চাকৰিয়াল হিচাপে স্বীকৃতি পালে কিন্তু আটাইতকৈ জটিল বিষয়টো হৈছে কি এই 13 চনৰ যি শিক্ষকখিনি এতিয়া ক্ৰমাগতভাৱে অৱসৰৰ দিশলৈ গতি কৰি আছে তেখেতে NPS আওতাত অহাৰ বিনিময় কাৰণেই তেখেতসকলে কোনো পেঞ্চন বা 1 টকাৰ মুখ দেখিবলৈ পোৱা নাই এইটো এটা গভীৰ বিষয় আমি ৰাজ্য চৰকাৰক আহ্বান জনাইছোঁ এই 13 চনৰ যিখিনি শিক্ষক এইখিনিৰ ক্ষেত্ৰত এটা বিশেষ ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰি তেখেতসকলৰ অৱসৰৰ অন্তিম মাহৰ যিটো মূল দৰমহা তাৰ 50% পেঞ্চন হিচাপে প্ৰদান কৰি এই শিক্ষকখিনি উপকৃত কৰিব লাগে এইটো আমাৰ বিশেষ দাবী অন্যহাতে ঠিক একে পৰ্যায়ৰ শিক্ষকখিনি হেনচা ষ্টেজত তেওঁলোকে শিক্ষক হিচাপে থাকি যোৱা 21 চনৰ ফেব্ৰুৱাৰী মাহত ৰাজ্য চৰকাৰে তেখেতসকলক টিউটৰৰূপে অভিহিত কৰি চৰকাৰী জলপানী দিয়াৰ ব্যৱস্থা কৰিছে আমি এইসকল শিক্ষকক
অনতিবিলম্বে শিক্ষকরূপে মর্যাদা প্রদান করবলে আমি আজি এই আপনার প্রকাশ করলো। আমি বিচার তখন শিক্ষকর মর্যাদা ঘুরাই দিব লাগে। অন্যহাতে আমার এই বিষয়ত আজির তারিখত সমস্যা বলবলে বিষয় বলবলে আমার বহুত বিষয়ে জড়িত হয়ে আছে। ইয়ার ভিতর আমার অনাশৈক্ষিক কামত আমার শিক্ষকরে দুজন অংশ বিভিন্ন পর্যায়ত অনাশৈক্ষিক কামত পাঠদানের বিপরীতে কাম কাজ করে আছে। কোনোবাই CRCC হয়েছে, কোনোবাই DLO করেছে, কোনোবাই অন্যান্য সেন্সাসর কাম করেছে। এই সকলক বিদ্যালয়ের পাঠদানের কামত নিয়োজিত করব লাগে, এই আমার আহ্বান। অন্যহাতে আমার যেখানে খালি পদ আছে বিদ্যালয়সমূহ, বৈজ্ঞানিক হোক, চতুর্থ শ্রেণীর কর্মচারী, হিন্দি শিক্ষক, এই শিক্ষকর পদসমূহ আমার পূরণ করে রাজ্যের প্রাথমিক পর্যায়ের এই মাতৃভাষা মাধ্যমের বিদ্যালয়সমূহ একুশল পরিবেশের সৃষ্টি করব লাগে, এই আমার আহ্বান রাজ্য সরকারের প্রতি। বিভাগীয় মন্ত্রী, বিভাগীয় বিষয়া হাতে এই বিষয়টি গুরুত্ব সহকারে গ্রহণ করব আর এইটু করে আমার রাজ্যের শৈক্ষিক পরিবেশটি সুন্দরভাবে চলার সহায় সহযোগিতা আগবাব আমার এখানে আহ্বান। আর আমি অহাকালে আমার আজির তারিখেরপর আমার আরম্ভ হয়েছে এই সংখ্যক সদস্য মধ্য ইংরেজি শিক্ষক সংস্থা নির্বাচিত কার্য পরিবেশন অহাকালে আমার প্রতিনিধি সভা হব। আর এই প্রতিনিধি সভার এই সমগ্র বিষয় ইয়ার উপরে আমার আজির তারিখত আমার এই 18 দফিয়া দাবি সনদ এখন আছে। এই দাবি সনদর প্রতিটি দাবি আমার পুঙ্খানুপুঙ্খভাবে আমার প্রতিনিধি সভার আলোচনা হব। আর এই আলোচনার পিছত আমি নিশ্চিতভাবে তার কিছু প্রস্তাব গ্রহণ করিম। আর সেই প্রস্তাবর আমি তাৎক্ষণিকভাবে আমি রাজ্য সরকারের সমাধান করতে আমি আগবাই দিব। মূলত এইখানে আমার কথা। আর প্রতিনিধি সভার বাকি যেখানে আশ্চর্যজনকভাবে আপনাদের এটা কথা কই থাকব পড়ো যে বিগত 2 বছর জুড়ি রাজ্যখনত আমার বিদ্যালয়সমূহ 2 বছরের অধিককাল আমার বিদ্যালয়সমূহ প্রধান শিক্ষকর পদ পূরণ করা হওয়া নাই, এটা একটা গুরুতর বিষয় হয়েছে। ঠিক তেনেদরে বিদ্যালয়সমূহতে যে প্রধান শিক্ষক খালি পদ পূরণ করা নাই এই নহয়। আটাইতকৈ গুরুত্বপূর্ণ বিষয়টি হয়েছে রাজ্যখনত আজির তারিখত আমার যে DI ব্লক অফিসার, খণ্ড প্রাথমিক শিক্ষা বিষয়া বা ডিস্ট্রিক্ট জেলা প্রাথমিক শিক্ষা বিষয়া এইসমূহ পদত নিযুক্তি নাই। একজন বিষয়াই ব্লক পর্যায়ের IS পর্যায়লৈকে কাম করে আছে। এই ক্ষেত্রতো সরকারে এই খালি পদসমূহ DI আরম্ভ করে জেলা প্রাথমিক শিক্ষা বিষয়া IS এই আটাইখিনি পূরণ করে এই বিভাগটি সুচল করবলে আজির তারিখত ইয়ার আপনার ওর বক্তব্য রাখি বা আমার মত প্রকাশ করি আমি আহ্বান জানাইছি। শ্রীমন্ত মাধব বড়ুয়া, রিপোর্ট নিউজ নাও 24x7 যোরহাট।